Hello everyone, welcome back to my channel. Akha korisu apnaluk sokolu bhale ase. Ajhi jitu video hoy thumbnail likhit apnalake gom palei je etu eta jewelry collection video hoy. Ei video ta actually bohut beshi requested video hoy. Mok bohut e Instagram ot message kori kine koise. Plus mok close ones e hodai mok koi thake je tomar jewelry collection dekhaba boli. Jewelry boli kobole gole etu eta mane bohut mane vast chapter hoy jay. Artificial jewelry ahe tat mane amar Asomiya gohona ahe, gold jewelry ahe. Bohut e gold jewelry demand kori আছে কিন্তু এতিয়া সাউক মই মোর হোমটাউনত নাই মই আছো বহুত দূরত এখন বেলে এখন স্টেটত আৰু মোর জুৱেলৰি কিনি যিখিনি মোৰ গোল জুৱেলৰি হয় এখিনি মোর হোমটাউনৰ বেংকৰ লকাৰত থোৱা আছে সো এটা মোৰ কাৰণে পসিবল নহয় তাত গৈ মানে ভিডিওটো বনোৱাটো হে কাৰণে মই ভাবিলু জিমান কেটা অসমীয়া গহনা মোৰ সৰত আছে মই হে অসমীয়া গহনা কেটাৰ ভিডিও বনাই কিনে দিও আপোনালোকক যেতিয়া আপোনালোকে ইমান চাব বিচাৰিছে হেতেনতে আহক বেছি পলম নকৰি আমি ভিডিওটো ষ্টাৰ্ট কৰো প্রথম জিরাল গহনা পা মই স্টার্ট করিম তার একটা ব্যাক স্টোরি আছে প্রথম কথা হল যে এটু মোর এঙ্গেজমেন্টর জুয়েলারি হয় এঙ্গেজমেন্টর যোনডাল মই পিন্ধি আসিলো অলরেডি তার জুয়েলারি হয় আর এই জুয়েলারিটো মোক দিছিলে মোর এঙ্গেজমেন্টর আগতে যেটা মোর বার্থডে আসলে সেই বার্থডেটো মোক দেবু যেটা গিফট করেছিল মানে আমার এঙ্গেজমেন্টর আগত আই হোপ আপনাদের বুঝি পালে মো কনফিউজ নাই করা সো কথাটা হল এই সেই টাইমটা আমি আসলো পুনেত আর মোর ইমান বেশি আইডিয়া নাছিলে যে মানে অ্যাসমিস জুয়েলারি কোরপা লব লাগে কি করব লাগে আর এটা ব্যাক ইন 2019ত আমি লইছিলো সেটা আমার ইমান বেশি হাইপ ক্রিয়েট হওয়া নাছিল আজিকালি যে অসমীয়া গহনার মানে হাইপ ক্রিয়েট হয়েছে সো ইয়া মই এটা লইছিলো গুয়াহাটির পৰা মই এটো অ্যাকচুয়ালি মোৰ এটা ডিসঅপয়েন্টমেন্ট হয় সেইকাৰণে মই নাম নকওঁ মই কাৰ পৰা ললো বাট যাৰ পৰা ললো তেওঁ গম পাই যাব এই ভিডিওত গোটেইখিনি যে মই তেওঁৰ পৰাই লৈছোঁ বুলি মই বহুত আশাৰে লৈছিলোঁ এই জুৱেলাৰীটো আৰু প্ৰথম প্ৰথম সব ঠিকে চলি আছিলে এনেকৈ মটৰমণিৰ লগত লগাই কিনে তিনিটা এনেকুৱা জোনবেৰী থকা তিনিটা এনেকুৱা জোনবেৰী থকা য'ত ৰেড এণ্ড পিংক এণ্ড হোৱাইট ষ্টোনত মানে চিলভাৰৰ এইটো লৈছিলোঁ মই বহুত দাম লৈছিলে এই জুৱেলাৰী ছেটটো চিলভাৰৰ আছিলে এইটো বাট কি হ'ল উইথ টাইমছ আপোনালোকে এইটো চাইডৰ পৰা দেখালে বুজি পাব চাগে আপোনালোকে দেখিছেনে যে ইয়াৰ পলিচটো ওলাই গ'ল আৰু এইটো বহুত বেছি বছৰ হৈছে বুলিও মই ক'ব নোৱাৰোঁ 2019 যদি আজি ছবছৰতে এই জুৱেলাৰীটোৰ অৱস্থাটো এইটো আৰু অকল ইয়াৰে বুলি নহয় ইয়াৰ ইয়াৰিংটোৰো একেই অৱস্থা এইযোৰ চাব পাৰে আপোনালোকে ইয়াৰ ইয়াৰিংটোৰো একেই অৱস্থা বেক চাইডৰ পৰা এইটো এইটো বেক চাইডৰ পৰা ইয়াৰ ৰং গুচি গ'ল মই ইমান আশাৰে লৈছিলোঁ আৰু ইমান ধুনীয়া লাগে মানে বহুত এটা ক্লাছি পিচ আছিলে এইটো মোৰ এংগেজমেণ্টত চবেই মানে মোক এইটো এইটোৰ ওপৰত কমেণ্ট দিছিলে চবেই কৈছিলে যে খুব ধুনীয়া ছেট এটা পিন্ধিছা বুলি কিন্তু নাজানো কিয় উইথ টাইমছ মানে এইটো একচুৱেলি মোৰ এটা চবতকৈ ডাঙৰ ডিছএপইণ্টমেণ্ট হয় চ' সেইকাৰণে মই প্ৰথম এইটোকে কভাৰ কৰি ল'লোঁ নেক্সটটো দেখাওঁ নেক্সট যিটো হয় ইয়াৰ লগতে অলপ মিলি জুলি কিনে এইটো একচুৱেলি কপাৰ বেছড হয় এইটো ৰূপৰ নহয় ইয়াৰ কিন্তু ইয়াৰ এতিয়ালৈকে পলিচটো ওলোৱা নাই যে বেছিদিন হোৱা নাই পিছে এইটো লোৱা আজি এবছৰমান হৈছে মই খুব বেছি পিন্ধাও নাই পিছে এইডাল ইয়াৰ লগত গলপতা হয় এইটো এটা আৰু তাৰ লগত এনেকুৱা স্কুৱেৰ স্কুৱেৰ ৰেক্টেংগল টাইপৰ শ্বেপৰ মানে এনেকুৱা দুটা ইয়াৰিঙো আহিছিলে এই ছেটটো একচুৱেলি মই লৈছিলোঁ মই ভাবিছিলোঁ এইটো যদি মই এনেকৈ গলপতাৰ নিচিনাকৈ পিন্ধোঁ তেতিয়া মোৰ সেই এংগেজমেণ্টৰ ছেটটো তলত এনেকৈ পিন্ধিম বুলি কিছুমান য'ত মানে পিংক টাইপৰ এম্বেলিছমেণ্ট থাকে কাপোৰত মই সেনেকুৱা টাইপৰ কাপোৰৰ লগত পিন্ধিম বুলি ভাবিছিলোঁ বাট সেইটো এতিয়া মই পলিচ কৰোৱাবগৈ লাগিব মই এতিয়া ডুগডুগিৰ গ'লেহে এইটো পলিচ কৰোৱাবগৈ পাৰিম তেতিয়ালৈকে বৰ্তমান মোৰ ওচৰত কাম চলাবলৈ এইটো আছে থাৰ্ড যিটো হয় এইটো একদমেই এটা সাধাৰণ কাপোৰৰ এনেকুৱা ছেট হয় এইটো মই বহুত বেছি পিন্ধা নাই মই লওঁতে ভাবিছিলোঁ যে পিন্ধিলে বহুত বেছি ভাল লাগিব বাট যদি আপোনালোকে কেমেৰাত ধৰিব পাৰিছে চাওক এইটো পিন্ধিলে বৰ বেছি জিলিকি নুঠে মই সেইকাৰণে আজিলৈকে এইটো পিন্ধাই নাই ইয়াৰ লগত ইয়াৰিংছো আহিছিলে বাট আই ডোণ্ট ন' মই ইয়াৰিংছটো ক'ত থৈ দিলোঁ এতিয়া মই বিচাৰি পোৱা নাই বৰ্তমান বাট ইয়াৰিংছটো অকল এই এনেকুৱা জাপি নিচিনা যিটো তেনেকুৱা টাইপৰ এনেকুৱা টপ আছিলে চ' এইটোৱে হয় নেক্সট জুৱেলাৰী নেক্সট যিটো পেয়াৰ হয় সেইটো হয় এডাল চিলভাৰৰ জাপি ছেট আপোনালোকে চাব পাৰে বেক চাইডৰ পৰা মই দেখাই দিছোঁ ইয়াৰ ফিনিচিংটো কিমান ধুনীয়া আৰু মোৰ এইটো একচুৱেলি বহুতে বেছি ফেভৰেট এটা ছেট হয় ইয়াৰ লগত এনেকুৱা টপ টাইপৰ ইয়াৰিং আহিছিলে খুব এলিগেণ্ট লাগে এইটো পিন্ধিলে এই মেখেলা চাদৰযোৰৰ লগতো এই ছেটটো মই যদি ব্লু কালাৰ ব্লাউজ পেয়াৰ কৰিলোঁ হয় এই ছেটটো ইয়াৰ লগত খুব ধুনীয়াকৈ মেটচ কৰিলে হয় আপোনালোকে চাব পাৰে
অসমীয়া গহনাৰ এটা সবতকৈ ডাঙৰ মানে হেক মই আপোনালোকক কওঁ, সদায় অসমীয়া গহনা কণ্ট্ৰাষ্ট কৰি নল'ব। মানে কাপোৰ যিযোৰ পিন্ধে তাৰ মানে এক্সেক্টলি যিটো অপজিট শ্বেড হয় ন তাৰ লগত, যেনেকৈ য়েল্ল' এণ্ড ব্লু, এইটো আপোনালোকে চাব পাৰে, বা এইটোৰ লগত ৰেডো হ'ব পাৰিলে হয়, গ্ৰীনো হ'ব পাৰিলে হয়, কিন্তু য়েল্ল'ৰ লগতে য়েল্ল' মণি থকা যদি লয়, বা লাইট গ্ৰীণ লাইম গ্ৰীণ টাইপৰ যদি লয়, বা লাইট অৰেঞ্জ টাইপৰ লয়, তেতিয়া মানে খুব ধুনীয়া মেচ নকৰিব, বা লাইট পিংক, মানে লাইটৰ লগত লাইট কালাৰ কেতিয়াও নল'ব। সদায় লওঁ মানে লাইট আৰু ডাৰ্কৰ মানে কম্বিনেশ্যনটো পেয়াৰ কৰিব। মই এই বস্তুটো একচুৱেলি বহুত দেৰিকৈ শিকিলোঁ। মই মোৰ বিয়াৰ টাইমত জোৰোণত মই অসমীয়া গহনা পিন্ধিছিলোঁ, কিন্তু মই লেভেণ্ডাৰ কালাৰ কাপোৰযোৰ পিন্ধিছিলোঁ। তাৰ লগত একচুৱেলি লেভেণ্ডাৰ কাপোৰযোৰত মানে লাইট পিংক আৰু ডাৰ্ক গ্ৰীণ আছিলে। মই এটাই ভুল কৰিলোঁ যে মই অসমীয়া গহনাযোৰ ৰেড কালাৰ ল'লোঁ। মই একচুৱেলি লং টাৰ্ম ভাবি কিনে লৈছিলোঁ, মই দেখাম এতিয়া আছে মোৰ ওচৰত অসমীয়া গহনাযোৰ, মই লং টাৰ্ম ভাবি কিনে ল'লোঁ সেই বস্তুটো। কিন্তু সেই দিনটোত হয়তো মই যদি গ্ৰীণ কালাৰ এযোৰ এটা মই যদি পেয়াৰ কৰিলোঁ হয় গ্ৰীণ কালাৰৰ মণি থকা, হয়তো বেছি ভালকৈ তাৰ লগত মেচ কৰিলে হয়। এনিৱে নেক্সট ছেটটো দেখাওঁ। নেক্সট যিটো ছেট হয় সেইটো হয় এনেকুৱা, মই নাম বহুত ভালকৈ নাজানো, যদি মই কিবা বেয়া মানে মই যদি কিবা ভুলকৈ প্ৰনাউন্স কৰোঁ প্লিজ মানে মোক ক্ষমা কৰি দিব। এইটো আই গেছ দুগদুগি হয়, মই নাজানো বহুত ভালকৈ, কিন্তু ইয়াৰ এইটো এটা পিয়'ৰ অসমীয়া গহনাৰ ছেট হয়। আৰু ইয়াৰ লগত এনেকুৱা ইয়াৰিংছ এযোৰ আনিছিলে, ইয়াৰ লগত ছেইম মেচ কৰি কিনে। একচুৱেলি এই ছেটটো আমি বনোৱাইছিলোঁ মোৰ বিয়াৰ আগত, ৰেড কালাৰেই দিছিলোঁ, কাৰণ কেলে ৰেডটো ভাৰ্চেটাইল হয় চবৰ লগতে যায়। আৰু এই মেখেলা চাদৰযোৰৰ লগতো খুব ধুনীয়াকৈ গ'লহেঁতেন, এইটো চাব পাৰে। মই জুৱেলাৰীবোৰ পিন্ধি দেখুওৱা নাই, কাৰণ কেলে মই বহুতো ফটোত মানে অলৰেডি এইবিলাক পিন্ধিছোঁৱেই। আপোনালোকে যদি এতিয়ালৈকে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেন্তে মোক ফ'ল' কৰি ল'ব, কাৰণ এই জুৱেলাৰীবিলাক পিন্ধি কিনে মই অলৰেডি তাত ফটো দিয়া আছে। নেক্সট জুৱেলাৰী দেখাওঁ। নেক্সট যিটো জুৱেলাৰী দেখাবলৈ লৈছোঁ সেইটো মই অলপ আগতে মেনশ্যন কৰিলোঁ আপোনালোকৰ আগত, এইডাল মই জোৰোণত যিটো পিন্ধিছিলোঁ। মই মোৰ বিয়াৰ টাইমত যিমান গহনা লৈছোঁ চব পিয়'ৰ অসমীয়া গহনা, মানে ছিলভাৰ এণ্ড গ'ল্ডৰ, আই ডোণ্ট ন' মে বি ছিলভাৰৰ ওপৰত গ'ল্ড পলিছ কৰা থাকে নেকি, এনেকুৱা ধৰণৰ হয় চাগে আমাৰ অসমীয়া গহনা, কিন্তু ক'ব নোৱাৰোঁ, আপোনালোকে চাব পাৰে পিয়'ৰ অসমীয়া গহনা যিটো হয়, মই তেনেকুৱা লৈছিলোঁ। এইডাল মই পিন্ধিছিলোঁ মোৰ জোৰোণত, মই ঘৰৰ পৰা লৈছিলোঁ এইডাল। এইডাল একচুৱেলি মই বৰষাৰাণী বিষয়াক পিন্ধা দেখিছিলোঁ সেই টাইমটোত, চ' মই তেতিয়া লগে লগে লৈছিলোঁ এইটো। বাট কি হ'ল, মোৰ বিয়া অলপ ডিলে হৈ গ'ল আৰু মোৰ বিয়াৰ টাইমলৈকে এই বস্তুটো অলৰেডি মানে বহুতক মই পিন্ধা দেখিলোঁ, মানে দুই তিনিগৰাকী ব্ৰাইডকো মই দেখিলোঁ ইনষ্টাগ্ৰামত পিন্ধা। চ' অলপ ডিছএপইণ্টমেণ্ট আছিলে মোৰ যে মই কিয় ইমান আগতীয়াকৈ লৈ ল'লোঁ, আৰু তাৰোপৰিটোতো মোৰ আউটফিটৰ লগত মেচো নকৰিলে। বাট এনিৱে যিয়ে হওক, কিছুমান বস্তু যেতিয়া পচন্দ হয় লৈ লোৱা যায়, উপায় নাই আৰু কি কৰিম ন। ইয়াৰ লগত এনেকুৱা ধৰণৰ ইয়াৰিং এটা আহিছিলে, এই ইয়াৰিংটো যিটো হয় ইয়াত এনেকুৱা লকেট এটা লাগি আছে, আপোনালোকে চাব পাৰে, লকেটটো আৰু ইয়াৰিংটো ছেইম হয়, খুব ধুনীয়া লাগে ইয়াৰিংটো পিন্ধিলে, চাব পাৰে এনেকুৱা লাগে ইয়াৰিংটো পিন্ধিলে। আৰু এইডালটো পিন্ধা দেখিছেই চাগে, বিহুত মই পিন্ধিছিলোঁ এইডাল। নেক্সট জুৱেলাৰী দেখাওঁ। লাষ্ট যিটো জুৱেলাৰী দেখাবলৈ লৈছোঁ সেইটো মোৰে পচন্দৰ হয়, কিন্তু মোক দিছিলে এইডাল জোৰোণত, অলপমান মেষ্টাপ হৈ আছে, মই ঠিক কৰি দেখাই আছোঁ। এইডাল হয় জুৱেলাৰীডাল, ইয়াত এনেধৰণৰ দুটা এনেকুৱা মণি লাগি আছে কেঁচাগুণৰ, আৰু তাৰ লগতে এনেকুৱা জোনবিৰিৰ লগত, এই বস্তুটো কি বুলি কয় মই ভালকৈ নাজানো, আপোনালোকে যদি জানে প্লিজ কমেণ্ট কৰি কিনে জনাব, জোনবিৰিৰ ওপৰত এই বস্তুটো লাগি আছে। খুব ধুনীয়া এটা ছেট হয়, আপোনালোকে মোৰ হাতখনত দেখি গম পাইছে চাগে যে জোনবিৰিটো কিমান ডাঙৰ হয়, কিন্তু এনেই এনেকৈ মই দেখালে আপোনালোকে হয়তো গম নাপাব পাৰে। আৰু এই জুৱেলাৰীটো পিন্ধিলে একচুৱেলি বহুত বেছি এলিগেণ্ট লাগে মোক, মানে যেবাৰ মই পিন্ধিছোঁ মানে মোক কোনো মানুহ নুসোধাকৈ নাই মানে, আৰু এই বস্তুটো চবেই পচন্দ কৰে। ইয়াৰ লগত ইয়াৰিং যিটো আহিছে এক্সেক্টলি ইয়াৰে এটা সৰু ভাৰ্জন, মিনি ভাৰ্জন, এইটো চাব পাৰে। আৰু ইয়াৰিংটো মানে এই ছেটটোৰ মানে এটাই মানে ডাঙৰ মানে প্লাছ পইণ্ট যে মই একো নিপিন্ধিলোঁ, অকল যদি মই ইয়াৰিংযোৰো যদি পিন্ধো নহয় ষ্টিল বহুত বেছি এলিগেণ্ট লাগে, আপোনালোকে চাব পাৰে ইয়াৰিংযোৰে ইমান ধুনীয়া অকল। এইটো আছিল এক, মই অলৰেডি মেনশ্যন কৰিলোঁ চাগে, এইটো মোৰ জোৰোণত দিছিলে। লাষ্ট যিটো আইটেম মই দেখাবলৈ লৈছোঁ সেইটো হ'ল মোৰ এই গামখাৰুযোৰ। মোৰ ওচৰত একচুৱেলি মুঠি খাৰু আছিলে, আৰু কিছুমান অসমীয়া গহনা আছিলে মোৰ ওচৰত যিবোৰ এতিয়া বৰ্তমান মোৰ ওচৰত নাই, মই এংগেজমেণ্টত পিন্ধিছিলোঁ আৰু তাৰ পিছতো বা তাৰ আগতো মোৰ লোৱাৰ বহুতখিনি আছে, বাট এতিয়া বৰ্তমান মোৰ ওচৰত যিটো প্ৰেজেণ্ট নাই, মোৰ ওচৰত অকল খাৰু নামত অকল খালি এই গামখাৰুযোৰে প্ৰেজেণ্ট আছে। এই গামখাৰুযোৰ মোক জোৰোণতে দিছিলে, আৰু
মই নিজে এইযোৰ মানে চুজ কৰি কিনে লৈছিলোঁ। গামখাৰুযোৰ মোৰ বহুত ভাল লাগে, কাৰণ কেলৈ এই গামখাৰুযোৰ মানে ইমান বেছি এনেকুৱা ডাঙৰ টাইপৰ মানে গামখাৰু নহয়, ইয়াত 7টা শিলিকা আছে। কয় যে 5টা শিলিকাৰলৈকে মানে মুঠিখাৰু বুলি কোৱা হয়, এইটো দেখোঁতে এনেকুৱা লাগিছে যে মুঠিখাৰুৰ নিচিনা, কিন্তু নহয়, একচুৱেলি এইটো 7টা শিলিকা থকাৰ কাৰণে এইটো গামখাৰু বুলিয়ে কোৱা হয়। মই এইবিলাক বহুত লেটলি শিকিলোঁ, মই আগতে জনা নাছিলোঁ। অকণমান পিন্ধি দেখাই দিছোঁ যে পিন্ধিলে কেনেকুৱা লাগে। এইযোৰ চাব পাৰে, গামখাৰুযোৰ পিন্ধিলে এনেকুৱা লাগে। So that's it for today guys, jikini okome gohona mur sor asile mu ikini apnalokok dekhai dilu. I hope apnalokor ei video tu bhal lagile, and thanks a lot for watching this video. Jodi apnalokor mu video bhal lage then do like share and subscribe to my channel. Mu videos like share koribo apnalokor bandhubi hokolor logot. I guess apnalokor bandhubi hokole se interested hobo mu video sabale karone, because bahut basic girly content banao moi. Anyway, jokes apart, jodi video tu bhal lagi thakile then bhal bhal comment koribo, please mu support koribo. Ajira I hope then next video vlog pam. Bye.